তিনিটাক জীবন্তে সমাধিস্থৰ চেষ্টা এক্সেভেটৰ লগাই মহিলাক উঠাৰ চেষ্টা একাংশৰ তেজপুৰৰ পাঁচ মাইলৰ চামধৰাত ভূমিকেন্দ্ৰিক সংঘৰ্ষ ফাতেমা খাতুন নামৰ এগৰাকী মহিলাকে এক্সকেভেটৰৰ সহায়ত জীৱন্তে সমাধিস্থৰ চেষ্টা চলালে এটা ফৈদৰ লোকে বলপূৰ্বকভাৱে ভূমি দখল কৰিবলৈ যোৱা ফৈদে এনেদৰে হত্যাৰ চেষ্টা চলালে মহিলাগৰাকীক অভিযোগ অনুসৰি চাৰিদুৱাৰ ৰাজচক্ৰৰ গৰৈমাৰী মৈজাত চাৰি বিঘা দুকটা মাটিক লৈ চলি আছিল বিবাদ মই ইয়াত ৰখি আছো জি চি বি দি ইয়াৰ তলত পেলাই ইয়াত মাৰি মাটি পেলাই ইয়াৰ গাঁত মাটি পেলাই দি পেলাই ইয়াত পুতি দিয়ে ইয়াক এনেকুৱা কৰি মোৰ ওপৰত ডাইৰেক্ট জি চি বি আনি মোৰ গাঁত উঠাই দিছে জি চি বি আমাৰ পাঁচটাও অংশীদাৰী হয় এটা ভাগ তাক দিছোঁ এচাৰিটা মানুহৰ মাটি সি দখল কৰিব গৈছে আমাৰ মাটিত আমি ঘৰ বনাব গৈছোঁ তাৰে আগবঢ়ালিয়ে আহি মোক মারপিট কৰিছে মাটি দুখৰক লৈ তেজপুৰ দেৱানী আদালততো অব্যাহত আছে গোচৰ প্ৰক্ৰিয়া আমি কোৰ্টত চিভিল কেছ কৰিছোঁ দেৱানী কেছ চলি আছে গোচৰ দিয়া আছে ইহঁতে আমাক অত্যাচাৰী কৰিছে বুলি আমি এজাহাৰ দিয়া আছে এজাহাৰো ইহঁতে নামানে পুলিচে বোলে কি কৰিব এনেকুৱা কয় আমাক ধমকি দিয়ে তহঁতে ইয়াৰ পৰা যা নহ'লে তহঁতক মাৰি পেলাম ইফালে আৰক্ষী স্বামী মুবাৰক হুছেইনৰ কথামতে ফাতেমা খাতুনে এক্সেভেটৰ আগত পৰি নাটক ৰচি ভিডিঅ' ভাইৰেল কৰাৰ অভিযোগ তুলিছে আনটো ফৈদে সিহঁতে আগফালে আহি পেলাই জি চি বিৰ আগত খুই যায় হে আমাক যি কাম কৰিব নিদিয়ে সিহঁতে ৰাতি বাৰটা বাজি কাম কৰিছে ৰাতি বাৰটা বাজি ঘৰ বনাইছে লাইলা খাতুনৰ ছোৱালীয়ে জি চি বিৰ আগত পৰিছে এইটো সত্য কথা নহয় এইটো মিছা কথা হয় তাৰ গিৰিয়েকটো জোঁৱাইটো আৰক্ষীত কাম কৰে নেকি সেইটোৱে দম দেখাই এছ পিৰ এছ পিৰ বাইদেউৰ লগত আমি কাম কৰোঁ সেইটোৱে আমাক ভয় খুৱাই থাকে আনহাতে ঘটনা সন্দৰ্ভত ফাতেমা খাতুনে থানাত এজাহাৰ দিয়াৰ পিছতো আৰক্ষীয়ে গুৰুত্ব নিদিয়াৰ অভিযোগ উত্থাপিত হৈছে তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ এগৰাকী মহিলাক জীৱন্তে সমাধিস্থৰ চেষ্টা এক্সেভেটৰ লগাই মহিলাক উঠাৰ চেষ্টা একাংশৰ তেজপুৰৰ পাঁচ মাইলৰ চামধৰাত ভূমিকেন্দ্ৰিক সংঘৰ্ষ ফাতেমা খাতুন নামৰ এগৰাকী মহিলাকে এক্সকেভেটৰৰ সহায়ত জীৱন্তে সমাধিস্থৰ চেষ্টা চলালে এটা ফৈদৰ লোকে বলপূৰ্বকভাৱে ভূমি দখল কৰিবলৈ যোৱা ফৈদে এনেদৰে হত্যাৰ চেষ্টা চলালে মহিলাগৰাকীক অভিযোগ অনুসৰি চাৰিদুৱাৰ ৰাজচক্ৰৰ গৰৈমাৰী মৈজাত চাৰি বিঘা দুকটা মাটিক লৈ চলি আছিল বিবাদ মই ইয়াত ৰখি আছো জি চি বি দি ইয়াৰ তলত পেলাই ইয়াত মাৰি মাটি পেলাই ইয়াৰ গাঁত মাটি পেলাই দি পেলাই ইয়াত পুতি দিয়ে ইয়াক এনেকুৱা কৰি মোৰ ওপৰত ডাইৰেক্ট জি চি বি আনি মোৰ গাঁত উঠাই দিছে জি চি বি আমাৰ পাঁচটাও অংশীদাৰী হয় এটা ভাগ তাক দিছোঁ এচাৰিটা মানুহৰ মাটি সি দখল কৰিব গৈছে আমাৰ মাটিত আমি ঘৰ বনাব গৈছোঁ তাৰে আগবঢ়ালিয়ে আহি মোক মারপিট কৰিছে মাটি দুখৰক লৈ তেজপুৰ দেৱানী আদালততো অব্যাহত আছে গোচৰ প্ৰক্ৰিয়া আমি কোৰ্টত চিভিল কেছ কৰিছোঁ দেৱানী কেছ চলি আছে গোচৰ দিয়া আছে ইহঁতে আমাক অত্যাচাৰী কৰিছে বুলি আমি এজাহাৰ দিয়া আছে এজাহাৰো ইহঁতে নামানে পুলিচে বোলে কি কৰিব এনেকুৱা কয় আমাক ধমকি দিয়ে তহঁতে ইয়াৰ পৰা যা নহ'লে তহঁতক মাৰি পেলাম ইফালে আৰক্ষী স্বামী মুবাৰক হুছেইনৰ কথামতে ফাতেমা খাতুনে এক্সেভেটৰ আগত পৰি নাটক ৰচি ভিডিঅ' ভাইৰেল কৰাৰ অভিযোগ তুলিছে আনটো ফৈদে সিহঁতে আগফালে আহি পেলাই জি চি বিৰ আগত খুই যায় হে আমাক যি কাম কৰিব নিদিয়ে সিহঁতে ৰাতি বাৰটা বাজি কাম কৰিছে ৰাতি বাৰটা বাজি ঘৰ বনাইছে লাইলা খাতুনৰ ছোৱালীয়ে জি চি বিৰ আগত পৰিছে এইটো সত্য কথা নহয় এইটো মিছা কথা হয় তাৰ গিৰিয়েকটো জোঁৱাইটো আৰক্ষীত কাম কৰে নেকি সেইটোৱে দম দেখাই এছ পিৰ এছ পিৰ বাইদেউৰ লগত আমি কাম কৰোঁ সেইটোৱে আমাক ভয় খুৱাই থাকে
আনহাতে ঘটনা সন্দৰ্ভত ফাতেমা খাতুনে থানাত এজাহাৰ দিয়াৰ পিছতো আৰক্ষীয়ে গুৰুত্ব নিদিয়াৰ অভিযোগ উত্থাপিত হৈছে। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।